সভাপতি ডক্টর মুনিন বৰপতকীদেৱক এখন ফুলাম গামোচাৰে আদৰিব দিলোৱাৰ হুসেইন দেৱে বুজাই সমষ্টি। ৰাজ্যিক উপসভাপতি শ্ৰী মহেশ্বৰ বৰাদেৱক এখন ফুলাম গামোচাৰে আদৰিব নূৰ মহম্মদ দেৱ কলিয়াবৰ সমষ্টি। নূৰ মহম্মদ দেৱ বাহিৰ হৈছে নেকি? অঁ, মহেন্দ্ৰ হাজৰিকা দেৱে কৰিব ৰহা সমষ্টি। ৰাজ্যিক সভাপতি মহম্মদ আৰিফুল ইছলাম ভূঞাদেৱক এখন ফুলাম গামোচাৰে আদৰিব মহম্মদ আব্দুল ৰহিম আলী ৰহা। ৰাজ্যিক সভাপতি চাইফুল ইছলাম চৌধুৰী ৰহা সমষ্টিৰ হৈ এখন ফুলাম গামোচাৰে সন্মান জনাব কীৰ্তনাথ দেৱে। সৰল দাস কীৰ্তনাথ দেৱে আৰু লগতে সজল দাস।